মোৰ প্ৰিয় খেলবিধ হৈছে ফুটবল খেল আৰু আজিৰ এই ভিডিঅ'টোত মই লৈ আহিছোঁ ফুটবল খেলৰ বিষয়ে এখন সুন্দৰ ৰচনা আৰু ৰচনাখন যদি গাঁওতে ক'ৰবাত ভুল হয় তেন্তে আপোনালোকে সোধাৰ দিব বুলি আশা কৰিলোঁ তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ ফুটবল খেল আৰম্ভণি মানুহে মুকলি পথাৰত খেলা জনপ্ৰিয় খেলবিধ হ'ল ফুটবল এই খেল অন্যান্য খেলতকৈ পুৰণি ফুটবল খেল যিহেতু দিনটোৰ নিৰ্দিষ্ট সময়ৰ ভিতৰতহে খেলা হয় সেইবাবে এই খেল আমনিদায়ক নহয় পৃথিৱীৰ পোনপ্ৰথমে ইংলেণ্ডত এই খেল আৰম্ভ হৈছিল খেলপথাৰ আৰু খেলৰ বিৱৰণ ফুটবল খেলিবৰ বাবে এখন বতাহ চলাচল কৰিব পৰা দীঘল পথাৰ লাগে সাধাৰণতে পথাৰখন নব্বৈৰ পৰা এশ বিছ মিটাৰ আৰু পথালিয়ে চল্লিছৰ পৰা নব্বৈ মিটাৰ হ'ব লাগে দৰ্শক বহিব পৰা আৰু মাটিৰ চাহিদা অনুযায়ী পথাৰখনৰ জোখৰ তাৰতম্যও হয় খেলপথাৰখনৰ দুয়ো মূৰে দুটা গ'লপোষ্ট থাকে গ'লপোষ্টৰ ওখ দুই দশমিক চাৰি চাৰি মিটাৰ আৰু পথালিয়ে সাত দশমিক তিনি দুই মিটাৰ হ'ব লাগে খেলৰ বাবে প্ৰয়োজন পাতল চামৰাৰে নিৰ্মিত বলৰ প্ৰয়োজন বলটোৰ পৰিধি সাতষষ্ঠি দশমিক পাঁচৰ পৰা সত্তৰ চেণ্টিমিটাৰ চামৰাৰ ঢাকনিৰ ভিতৰত ৰবৰৰ ব্লাডাৰ থাকে বতাহেৰে বলটো খেলৰ উপযোগী কৰি লোৱা হয় ফুটবল দুটা দলৰ মাজত হয় প্ৰতিটো দলত এঘাৰজনকৈ খেলুৱৈ থাকে অতিৰিক্তভাৱে দুই তিনিজন খেলুৱৈ প্ৰয়োজন হ'লে লগত নিয়া হয় দুয়ো দলতে একোজনকৈ গ'ল ৰক্ষক থাকে তেওঁহে বল হাতেৰে ধৰিব পাৰে তাৰ বাহিৰে বেক ফৰৱাৰ্ড চেণ্টাৰ ফৰৱাৰ্ড আদি নিৰ্দিষ্ট ঠাইৰ বাবে খেলুৱৈসকলক ৰখা হয় তেওঁলোকে নিৰ্দিষ্ট নিয়ম মতে খেল খেলিব লাগে অনিয়মে খেলিলে ফাউল হয় ফুটবল খেল পৰিচালনা কৰিবৰ বাবে এজন ৰেফাৰী থাকে ৰেফাৰীয়ে হুইছেল বজাই গোটেই পথাৰখন দৌৰি ফুৰি খেলখন পৰিচালনা কৰে তেওঁক সহায় কৰিবলৈ লাইন ৰেফাৰী থাকে খেলুৱৈসকলে দলগত চিনাকীৰ বাবে ৰংচঙীয়া পোচাক পৰিধান কৰে তেনে পোচাকক জাৰ্চি বুলি কোৱা হয় গ'ল ৰক্ষকে লং পেণ্ট পিন্ধিব পাৰে বাকীসকলে কেৱল হাফ পেণ্ট পিন্ধে এখন ফুটবল খেল সাধাৰণতে নব্বৈ মিনিট হয় মাজতে দহ মিনিট জিৰণি দিয়া হয় গ'ল দিয়াৰ ওপৰত নিৰ্ভৰ কৰি জয় পৰাজয় নিৰ্ণয় কৰা হয় বিখ্যাত ফুটবল খেল যিবোৰ দেশত বৰ্তমানো ক্ৰিকেট খেল খেলা নাই তেনে দেশ যেনে আমেৰিকা চীন ৰুছিয়া ফ্ৰান্স ইৰাণ ইৰাক দেশতো ফুটবল অতি জনপ্ৰিয় ঊনৈছশ ত্ৰিছ চনত ইউৰোপৰ উৰুগ্ৰুৱে দেশত প্ৰথম বিশ্বকাপ ফুটবল প্ৰতিযোগিতা আৰম্ভ হয় তেতিয়াৰ পৰা প্ৰতি চাৰি বছৰৰ অন্তৰত এই খেল বিভিন্ন দেশত হৈ আহিছে প্ৰথমে বিশ্বকাপ ফুটবলৰ চূড়ান্ত বিজয়ী দলক জুলেৰিমে ট্ৰফী নামৰ সোণৰ কাপ প্ৰদান কৰা হৈছিল ব্ৰাজিল দেশে তিনিবাৰকৈ বিজয়ী হোৱাত স্থায়ীভাৱে এই ট্ৰফী লাভ কৰে তাৰ পাছত বৰ্তমানলৈকে ফিফা সোণৰ ট্ৰফী দিয়া হৈছে অলিম্পিক এছিয়ান গেমছ আদিতো ফুটবল খেল হয় ভাৰতবৰ্ষৰ মূল ফুটবল প্ৰতিযোগিতা হ'ল সন্তোষ ট্ৰফী ইয়াৰ উপৰি ডুৰাণ্ড কাপ ৰুভাৰছ কাপ বৰদলৈ ট্ৰফী আদিও উল্লেখযোগ্য ভাৰতৰ বিদ্যালয়সমূহৰ মাজত সুব্ৰত মুখাৰ্জী কাপ খেলোৱা হয় পৃথিৱীৰ বিখ্যাত ফুটবল খেলুৱৈ হ'ল ব্ৰাজিল দেশৰ পেলে তেখেতক কলা মুকুতা বুলিও কোৱা হয় সামৰণি ফুটবল খেল এক আমোদজনক আৰু স্বাস্থ্যসন্মত খেল এই খেলৰ মাজেদি বিভিন্ন দেশৰ মাজত বন্ধুত্ব গঢ়ি উঠিছে নিয়মানুবৰ্তিতা সময় নিষ্ঠাও এই খেলৰ দ্বাৰা শিকিব পাৰি অসমীয়ত অতিৰিক্তভাৱে ফুটবল খেল স্বাস্থ্য হানিকৰ ফুটবল খেলৰ ওপৰত আজিৰ ৰচনাখন ইমানেই ধন্যবাদ